যদি আপুনি এতিয়ালৈকে আয়ুষ্মান কাৰ্ডখন বনোৱা নাই তেন্তে আপোনাৰ বাবে আহিছে সুখবৰ এতিয়া আপুনি মোবাইলৰ জৰিয়তে ঘৰতে বহি আয়ুষ্মান কাৰ্ডখন বনাব পাৰিব যদি আপোনাৰ হাতত আয়ুষ্মান কাৰ্ডখন থাকে তেন্তে আপুনি বছৰত 5 লাখ টকা বিনামূলীয়াকৈ আপোনালোকে চিকিৎসা কৰিব পাৰিব আপুনি আপোনাৰ এৰিয়াৰ যিকোনো হস্পিটেলত গৈ আপুনি 5 লাখ টকাৰ ফ্ৰী ট্ৰিটমেন্ট কৰাব পাৰিব মেডিকেল আপোনালোকে 5 লাখ টকাৰ ফ্ৰীত কৰাব পাৰিব যদি আপোনাৰ হাতত আয়ুষ্মান কাৰ্ড থাকে সো ফ্ৰেন্ডছ আপোনালোকে আয়ুষ্মান কাৰ্ডখন কেনেকৈ বনাব পাৰিব আজিৰ এই ভিডিঅ'ত মই আপোনালোকক ষ্টেপ বাই ষ্টেপ সম্পূৰ্ণ প্ৰচেছখিনি দেখুৱাই দিম আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো সম্পূৰ্ণ চাব প্ৰথম ভিডিঅ'ৰ ডেসক্ৰিপচনত এটা লিংক দিছো সেই লিংকত ক্লিক কৰি আপুনি ডাইৰেক্ট টু পেজলৈ আহিব পাৰিব অহাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব প্ৰথম আপুনি চাব পাৰিব ইয়াত দিছে আব আয়ুষ্মান কাৰ্ড বানানা হুৱা और भी आसान ইয়াত আপুনি নিশ্চয় বুজি পাইছে এতিয়া আয়ুষ্মান কাৰ্ডখন অতি সহজতে আপুনি বনাব পাৰিব প্ৰথম আপুনি চাব পাৰিব ইয়াত আপুনি লগইন কৰিব লাগিব ইয়াত লগইন কৰাৰ বাবে দুটা অপচন দি আছে এটা দি আছে বেনিফিচিয়াৰী আৰু এটা দি আছে অপাৰেটৰ যদি আপোনাৰ হাতত অপাৰেটৰ আইডি থাকে তেন্তে আপুনি অপাৰেটৰৰ টিক কৰিব আৰু যদি আপোনাৰ হাতত অপাৰেটৰ আইডি নাই তেন্তে আপুনি বেনিফিচিয়াৰী টিক ৰাখিব তাৰ পাছত আপোনাৰ মোবাইল নম্বৰটো ইয়াত এন্টাৰ কৰিব মোবাইল নম্বৰটো এন্টাৰ কৰাৰ পাছত দি আছে ভেৰিফাই আপুনি ভেৰিফাইত ক্লিক কৰিব তাৰ পাছত আপোনাৰ মোবাইল ফোনত এটা ওটিপি আহিব সেইটো ইয়াত এন্টাৰ কৰিব পাছত এই সিকিউৰিটি কোডটো ইয়াত এন্টাৰ কৰিব পাছত দি আছে লগইন আপুনি লগইনত ক্লিক কৰিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব প্ৰথম ইয়াত দি আছে স্কিম pmjay ইয়াত আপুনি চাব পাৰিব পাছত দি আছে ষ্টেট আসাম এনেকুৱা থাকিব পাছত দি আছে সাব স্কিম ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা আপুনি শেষৰ অপচনটো সিলেক্ট কৰিব pmjay এই অপচনটো আপুনি সিলেক্ট কৰিব পাছত দি আছে ডিস্ট্ৰিক্ট ইয়াত ক্লিক কৰি আপোনাৰ ডিস্ট্ৰিক্টৰ নাম আপুনি সিলেক্ট কৰিব ডিস্ট্ৰিক্টৰ নাম সিলেক্ট কৰাৰ পাছত দি আছে সাৰ্চ বাই ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি ফ্যামিলি আইডি প্ৰথম অপচন আপুনি সিলেক্ট ৰাখিব প্ৰথম অপচনটো আপুনি সিলেক্ট কৰিব পাছত ইয়াত দি আছে ফ্যামিলি আইডি ইয়াত আপোনাৰ ৰেশন কাৰ্ড নাম্বাৰটো এন্টাৰ কৰিব ৰেশন কাৰ্ড নাম্বাৰটো এন্টাৰ কৰাৰ পাছত দি আছে সাৰ্চ আইকন আপুনি ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত আপুনি ওয়েট কৰিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব আপোনাৰ পৰিয়ালৰ যিমান সদস্য আছে ৰেশন কাৰ্ডত যিমান ব্যক্তি নাম আছে সকলো নাম ইয়াত আহি যাব ইয়াত আপুনি চাব পাৰিব এতিয়া আপুনি যাৰ বাবে কাৰ্ডখন বনাব বিচাৰে সেইজনৰ কাৰ্ড ইয়াত আপুনি চাব পাৰিব প্ৰথম আপোনালোকে ইয়াত আপোনাৰ নামটো পাই যাব পাছত আপুনি চাব পাৰিব শেষত দি আছে আইডেন্টিফাইড দি আছে যিসকলৰ আইডেন্টিফাইড আছে সেইসকলে এতিয়ালৈকে কাৰ্ডখন বনোৱা নাই আৰু যিসকলৰ ভেৰিফাইড আছে সেইসকলৰ কাৰ্ডখিনি অলৰেডি হৈ গৈছে এতিয়া যদি আপুনি সেই ব্যক্তিজনৰ কাৰ্ড বনাব বিচাৰে আপোনাৰ পৰিয়ালৰ কোনো সদস্যৰ তেন্তে ইয়াত আইডেন্টিফাইড পাই যাব আপুনি ইয়েলো কালাৰত পাই যাব তাৰ পাছত আপুনি শেষত চাব পাৰিব ইয়াত দি আছে নট জেনাৰেট পাছত দি আছে এটা শেষত আইকন দি আছে একশন দি আছে ওপৰত আৰু তলত দি আছে এটা শেষত আইকন দি আছে সেই আইকনত আপোনালোকে ক্লিক কৰিব সেই আইকনত আপুনি ক্লিক কৰাৰ পাছত আপুনি ওয়েট কৰিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব আপুনি তলপিনে আহিব অহাৰ পাছত আপুনি চাব পাৰিব ইয়াত দি আছে ইকেৱাইসি পাছত দি আছে আধাৰ ওটিপি আপুনি আধাৰ ওটিপি টিক কৰিব আধাৰ ওটিপি টিক কৰাৰ পাছত এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে আধাৰ নম্বৰ ইয়াত আপোনাৰ আধাৰ কাৰ্ডৰ শেষৰ চাৰিটা নম্বৰটো শো হৈ যাব পাছত দি আছে ভেৰিফাই আপুনি ভেৰিফাইত ক্লিক কৰিব ভেৰিফাইত ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ কনসেন্ট আহিব ইয়াত আপুনি পইপিনে গোটেইখিনি তথ্য জানিব পাৰিব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে ইয়েস আপুনি এই ফৰ বক্সত টিক কৰিব পাছত দি আছে এলাও আপুনি এলাউত ক্লিক কৰিব এলাউত ক্লিক কৰাৰ পাছত আপুনি ওয়েট কৰিব তাৰ পাছত আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে লিংক থকা মোবাইল নম্বৰত এটা ওটিপি যাব সেইটো ইয়াত এন্টাৰ কৰিব আৰু লগতে আপুনি প্ৰথমবাৰে লগইন কৰাৰ সময়ত যেটো মোবাইল নম্বৰ দিছিল সেই মোবাইল নম্বৰত এটা ওটিপি যাব সেইটো ইয়াত এন্টাৰ কৰিব এই দুটা ওটিপি এন্টাৰ কৰাৰ পাছত আপোনাক একো কৰিব নালাগে অটোমেটিকলি ৰিডাইৰেক্ট কৰিব আপোনাক আন এটা পেজলৈ আপোনাক একো কৰিব নালাগে ওটিপিটো আপুনি এন্টাৰ কৰিব ওটিপিটো এন্টাৰ কৰাৰ পাছত আপোনাক ৰিডাইৰেক্ট কৰি এইটো পেজলৈ লৈ আহিব অটোমেটিকলি আপোনাক একো কৰিব নালাগে এতিয়া প্ৰথম আপুনি চাব পাৰিব ইয়াত দি আছে ক্যাপচাৰ ফটো আপুনি ইয়াত কেমেৰা আইকনত ক্লিক কৰিব কেমেৰা আইকনত ক্লিক কৰাৰ পাছত আপোনাৰ মোবাইল ফোনৰ কেমেৰাটো অটোমেটিকলি শো হৈ যাব অটোমেটিকলি ওপেন হৈ যাব আৰু সেই ব্যক্তিজনৰ যিজন ব্যক্তিৰ বাবে আপুনি বনাই আছে বা আপোনাৰ বাবে যদি বনাই আছে তেন্তে আপুনি সেই ব্যক্তিজনৰ বা আপোনাৰ কেমেৰা আইকনত ক্লিক কৰি আপুনি সেই ব্যক্তিজনৰ ফটোখন আপুনি ক্যাপচাৰ কৰিব যাৰ বাবে বনাই আছে সেই ব্যক্তিজনৰ কেমেৰা আইকনত ক্লিক কৰি এখন ফটো আপুনি ক্যাপচাৰ কৰিব ফটোখন ক্যাপচাৰ কৰাৰ পাছত ইয়াত দি আছে নিউ পিকচাৰ ইয়াত ক্লিক কৰি আকৌ আপুনি ফটোখন ল'ব পাৰিব আৰু যদি আপোনাৰ লাগে এখন সঠিক আছে তেন্তে ইয়াত দি আছে প্ৰসিড আপুনি প্ৰসিডত ক্লিক কৰিব প্ৰসিডত ক্লিক কৰাৰ পাছত ইয়াত আপোনাৰ ফটোখন আহি যাব তাৰ পাছত আপুনি তলপিনে আহিব অহাৰ পাছত এতিয়া আপুনি চাব পাৰিব ইয়াত প্ৰথম দি আছে ডু ইউ হ্যাভ মোবাইল নম্বৰ যদি আপোনাৰ মোবাইল নম্বৰ আছে তেন্তে আপুনি ইয়াত আপোনাৰ মোবাইল নম্বৰটো এন্টাৰ কৰিব পাছত আপুনি ভেৰিফাইত ক্লিক কৰিব ইয়াৰ পাছত আপোনাৰ মোবাইল ফোনত এটা ওটিপি যাব সেইটো ইয়াত এন্টাৰ কৰিব ওটিপিটো এন্টাৰ কৰাৰ পাছত ইয়াত আপোনাৰ মোবাইল নম্বৰটো ভেৰিফাইড সাকসেসফুল হৈ যাব তাৰ পাছত ইয়াত আপুনি চাব পাৰিব ইয়াত কিছুমান আপোনাৰ পাৰ্সোনেল ইনফৰমেশন আহিব যদি আপোনাৰ লাগে কিবা ভুল আছে তেন্তে আপুনি শুধৰণি কৰিব পাৰিব আৰু যদি আপোনাৰ লাগে সঠিক আছে তেন্তে আপুনি ইয়াত এনেকৈ ৰাখি দিব তাৰ পাছত দি আছে পিন কোড ইয়াত আপোনাৰ পোষ্ট অফিচ পিন কোডটো এন্টাৰ কৰিব পাছত দি আছে ডিস্ট্ৰিক্ট ইয়াত ক্লিক কৰি আপোনাৰ ডিস্ট্ৰিক্টৰ নাম আপুনি সিলেক্ট কৰিব ডিস্ট্ৰিক্টৰ নাম সিলেক্ট কৰাৰ পাছত ইয়াত দি আছে ৰুৰাল অৰ আৰবান ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি ৰুৰাল সিলেক্ট কৰিব তাৰ পাছত দি আছে সাব ডিস্ট্ৰিক্ট ইয়াত ক্লিক কৰি আপোনাৰ সাব ডিস্ট্ৰিক্টৰ নাম আপুনি সিলেক্ট কৰিব পাছত দি আছে ভিলেজ আপুনি সিলেক্টত ক্লিক কৰি আপোনাৰ গাঁওখনৰ নাম আপুনি সিলেক্ট কৰিব তাৰ পাছত আপুনি চাব পাৰিব ইয়াত দি আছে বেক আৰু সাবমিট আপুনি সাবমিটত ক্লিক কৰিব সাবমিটত ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব প্ৰথম আপুনি চাব পাৰিব ইয়াত দি আছে ইকেৱাইসি একশন পাছত দি আছে ইকেৱাইসি ইজ কমপ্লিট প্লিজ ডাউনলোড দা আয়ুষ্মান কাৰ্ড আফটাৰ সাম টাইম দি আছে ইয়াত কোৱা হৈছে যে আপোনাৰ ইকেৱাইসিটো কমপ্লিট হৈ গৈছে আপোনাৰ আয়ুষ্মান কাৰ্ডখন জেনাৰেট সাকসেসফুল হৈ গৈছে এতিয়া আপুনি বৰ্তমান ডাউনলোড কৰিব নোৱাৰিব আপুনি এতিয়া আপুনি আপোনাৰ আয়ুষ্মান কাৰ্ডখন বৰ্তমান আপুনি ডাউনলোড কৰিব নোৱাৰিব ইয়াত কোৱা হৈছে আপুনি 5 মিনিট বা 10 মিনিট পাছত আপুনি এইটো পৰ্টেলত আহি আকৌ আপোনাৰ আয়ুষ্মান কাৰ্ডখন আপুনি ৰেশন কাৰ্ড এন্টাৰ কৰি আপুনি ডাউনলোড কৰিব পাৰিব ইয়াৰ পাছত আপোনালোকে আপোনাৰ আয়ুষ্মান কাৰ্ডখন কেনেকৈ ডাউনলোড কৰিব পাৰিব মই ইয়াত আপোনালোকক দেখুৱাম ইয়াত আকৌ আপুনি ইয়াৰ পৰা বেক আহিব বেক অহাৰ পাছত আপুনি চাব পাৰিব ইয়াত আপুনি যিজন ব্যক্তিৰ বাবে আবেদন কৰিছিল সেই ব্যক্তিজনৰ ইয়াত নাম পাই যাব পাছত আপুনি চাব পাৰিব আপোনাৰ আয়ুষ্মান কাৰ্ডখন জেনাৰেট সাকসেসফুল হৈ গৈছে ইয়াত দি আছে ভেৰিফাইড আৰু দি আছে আপলোড পাছত ইয়াত শেষত দি আছে এটা ডাউনলোড আইকন আপুনি ডাউনলোড আইকনত ক্লিক কৰিব আপুনি ডাউনলোড আইকনত ক্লিক কৰি সেই ব্যক্তিজনৰ কাৰ্ডখন আপুনি ডাউনলোড কৰিব পাৰিব কিন্তু আপুনি লগে
আপোনালোকে কৰিব নোৱাৰিব আপুনি 5 মিনিট 10 মিনিট পাছত এইখন ডাউনলোড কৰিব লাগিব কাৰণ ইয়াত আপুনি চাব পাৰিব ডাউনলোড আইকনত ক্লিক কৰাৰ পাছত ইয়াত ইন্টাৰফেস আহিছে ইউৰ কাৰ্ড ইজ গেটিং প্ৰসেসড প্লিজ ৱেইট ফৰ সাম টাইম থ্যাংক ইউ ফৰ ইউৰ পেশেন্স দিছে ইয়াত আপোনালোকে বুজি পাইছে যে বৰ্তমান আপুনি কাৰ্ডখন বনাইছে সেই কাৰণে ইয়াত কোৱা হৈছে যে আপোনাৰ কাৰ্ডখন জেনাৰেট হৈ আছে সেই কাৰণে আপুনি অলপ সময় ৱেইট কৰিব তাৰ পাছত আপুনি এইটো পৰ্টেলত আহি আকৌ আপুনি ডাউনলোড কৰিব পাৰিব অতি সহজতে সো ফ্ৰেন্ডছ আজিৰ এইটো ভিডিঅ'ত এইখিনি আছিল এনেকৈ আপোনালোকে আয়ুষ্মান কাৰ্ডখন বনাব যদি কিবা অসুবিধা হয় কিবা প্ৰশ্ন থাকে তেন্তে আপুনি নিশ্চয় কমেন্টত জনাব সো ফ্ৰেন্ডছ আজিৰ এইটো ভিডিঅ'ত এইখিনি আছিল আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পাইছে যদি ভিডিঅ'টো ভাল লাগে তেনহলে চেনেলটো সাবস্ক্ৰাইব কৰিব